তেখেতে যিখিনি কথা কয় সেইখিনি কথা ভাল ধৰণে তেখেতৰ সদস্যসকলক অসম বিধানসভাৰ মজিয়াত কবলৈ ক'ব, এটা বিতৰ্ক হওক, বিতৰ্কত অংশগ্ৰহণ কৰি প্ৰত্যুত্তৰ দিম। তেখেতে উচ্চ শিক্ষা অনুষ্ঠানত গৈ কিবা মুছলমানৰ গা ছোৱালী দেখিলে গৰম উঠে এনেকুৱা জানিও কথা কয়, ঠিক তেনেকৈ এই প্ৰসংগটো ক'ত ক'লে মই নাজানো। সেই গতিকে ইমান এটা গুৰুত্বপূৰ্ণ তেখেতে অভিযোগ আনিছে, সেই অভিযোগটো ভাল ধৰণেৰে হয় সংসদৰ মজিয়াত মই বিধানসভা মজিয়াত উত্থাপন কৰিলে তাৰ উত্তৰ প্ৰমাণ সহকাৰে দিবলৈ মই প্ৰস্তুত। তাতকৈ আৰু বেছি কথা নকওঁ। তেখেতক মই এতিয়াও কৈ আছোঁ যে তেখেতে ফাজিল নে কিবা পাছ কৰিছে, মুছলিমৰ 7 বছৰ মৌলবী শিক্ষা অনুষ্ঠানত শিক্ষা গ্ৰহণ কৰি, সেই গতিকে তেখেতক মই মোৰ ধৰ্মীয় গুৰু বুলিয়ে ভাবোঁ। তেখেতে ধৰ্মৰ কথা মনোযোগ দিয়া উচিত আৰু ধৰ্মই বিষবাস্প নিবিয়পায়, সেই গতিকে তেখেতে যেন কোনো ধৰণৰ সাম্প্ৰদায়িক মন্তব্য কৰি নাথাকে সেইটোৱে অনুৰোধ তেখেতৰ। গতিকে মই বেয়া পাওঁ তেখেতক যে তেখেতে মিয়া বুলি কৈ পেলাই কয় যে মিয়াত পিছুৱাই থৈছে। তেখেতে মিয়াৰ অৰ্থটো ইমান উৰ্দুত বা অন্য জেগাত কিমান এটা সন্মান কৰা শব্দ, তেখেতৰ নীলাজৰ নিচিনাকৈ নিজে মিয়াবিলাক তলপৰা বুলি কয়। মিয়া শব্দটোৰ বহুত ভাল মহত্ব আছে, বৰে মিয়া, ছোটে মিয়া বা যিসকল জ্যেষ্ঠ সন্মানীয় তেখেতসকলক মিয়া বুলি কয়। আজমলৰ নিচিনা ৰাজনীতিকে মিয়াসকলক অসমত তুচ্ছাৰ্থত ব্যৱহাৰ কৰিবলৈ অসমীয়াসকলক উচতাই দিয়ে আৰু তেওঁৰ নিচিনা মানুহক মই সেই গতিকে বেছি গুৰুত্ব নিদিওঁ। মই কোনো আক্ষেপ নাই, মই গৌৰৱেই কৰোঁ। মোৰ পূৰ্বপুৰুষ কিজানি চীন দেশৰ মিয়ানমাৰৰ পৰা আহিছিলে বুলি কয়, থাইলেণ্ড বাৰ্মা থাইলেণ্ড পাটকাই পথাৰ বগাই অসমত প্ৰৱেশ কৰিছিল আৰু এতিয়া অসমীয়া হৈ আছোঁ। সেই গতিকে ইয়াত মোৰ কোনো দুখনীয় একো নাই, কৰিব পাৰে। মই তেখেতৰ যি প্ৰসংগত ক'লোঁ যে মই এনেকুৱা ধৰণৰ ক'ৰ পৰা কোন আহিছে অৰিজিনক লৈ কোৱা নাছিলোঁ। তেখেতে কথাবিলাকত টুইষ্ট কৰি দিয়ে, যিহেতু মই জানো যে আমাৰ জিভাত হাড় নাথাকে, সেই গতিকে যিকোনো ৰকমৰ কথা ক'ব পাৰি। সেইবুলি তেওঁ যেনেকুৱা কথা কৈছে সেইখিনি কথা কেতিয়াও গ্ৰহণযোগ্য নহয়। মই তেখেতে যেতিয়া মুছলমান ল'ৰাবিলাকৰ ছোৱালী দেখিলে উত্তেজনা হয় এনেকুৱা ধৰণৰ কথা কৈছিল, সেইকাৰণেহে মই কৈছিলোঁ তেখেতৰ ডি এন এত কিবা সোমাই আছে নেকি এইটো জানিবলৈ। কাৰণ মই জানো ইছলাম ধৰ্মৰ বহুতো লোক আছে যিসকল দুগ্ৰহ, কাৰণ কি এটা সময় আছিলে ইছলামে পৃথিৱীৰ পোহৰ দেখাইছিলে বুলি কোৱা হয়। আৰু তেনে এটা ধৰ্ম চৰ্চা কৰা মানুহজনৰ মুখত ইমান টুলুঙা মন্তব্য, সেই গতিকেহে মই কৈছিলোঁ, অন্য কথা নহয়।